আপুনি যিটো শিকিব লাগে আপুনি যদি এলপি স্কুলত গৈ পিনি যদি আপুনি এখন মানে এলপি স্কুলত গৈ ক্লাছ 4 লৈকে পঢ়ি যদি আপুনি মেট্ৰিক দিবলৈ যায় আপুনিতো ফেইল কৰিব ন নিশ্চয় ফেইল কৰিব সেইকাৰণে এটা প্ৰসেস আছে 1 2 3 4 5 6 7 8 9 10 আপোনালোকে পঢ়িব লাগিব আৰু কেতিয়া কি কৰিব লাগিব কি নকৰিব লাগিব মাৰ্কেটত কোন জায়গাত কি হয় কেনেকৈ হয় কিয় হয় আদি সকলো বিলাক বস্তু যদি আপোনালোকে বিতংভাৱে জানিব বিচাৰে তেনেহলে জংকি ট্ৰেডাৰ অফলাইন কোৰ্স আপোনালোকে জয়েন কৰিব পাৰে যেহেতু নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি 27 তাৰিখ 4 মাহ 2023 চন যেহেতু আজি এক্সপায়াৰী ডে আজি বৃহস্পতিবাৰ আছিল যেহেতু প্ৰত্যেকটো বৃহস্পতিবাৰে সাপ্তাহিক উইকলি যি অপচন থাকে সেই অপচনটোৰ এক্সপায়াৰী হয় মানে আজিৰ দিনটোত শেষ হয় শুকুৰবাৰৰ পৰা কাইলৈৰ পৰা আকৌ নতুন এটা এক্সপায়াৰী আৰম্ভ হ'ব আৰু আপোনালোকক মই টেলিগ্ৰামত অলৰেডি আপডেট দি থৈছিলো আজি মই আপোনালোকক কৈছিলো যদি মাৰ্কেট তলত ওপেন হৈছিল ইয়াত ওপেন হোৱাৰ পিছত মই আপোনালোকক এটা কথা কৈছিলো যে মাৰ্কেট যেতিয়া ওপৰলৈ যোৱাৰ পাছতেই মই এটা পিই ট্ৰেড লম আৰু ট্ৰেড তেনেকৈ ললো ট্ৰেডটো কি ৰিজাল্ট হ'ল তাৰ পিছতো মই আৰু টোটেল আজি মই দিনটোত 3টা ট্ৰেড কৰিছো কি ট্ৰেড কৰিলো কেনেকৈ ক'ত কৰিলো মই আপোনালোকক জনাই দিওঁ প্ৰথম এটা বেংক নিফটিত পি লৈছিলো আৰু তাত খুব কম টকা প্ৰফিট হ'ল 3730 টকা আৰু সেই প্ৰথম ট্ৰেডটোতেই আমাৰ লগতে আৰু তাৰ পিছত আকৌ এটা নিফটিত দিলে আমাক নিফটিত বৰ সুন্দৰ ট্ৰেড এটা দিলে আপোনালোকক দেখাও এয়া জোন যিটো যোৱাকালি মই আপোনালোকক এই জোনটো দিছিলো আজি জোনটোৰ কিমান মূল্য আপোনালোকে দেখিছেনে এই জোনটোতে সাপোৰ্ট লৈছে ৰেজিস্ট্যান্স লৈছে সাপোৰ্ট লৈছে ৰেজিস্ট্যান্স লৈছে এই জোনটোৱে আজি একচুয়ালি আজি মাৰ্কেটখন সাইডৱে হয় আৰু বহুত বেছি ভলেটাইল ইয়াত মাৰ্কেটত আজি কাম কৰিবলৈ বহুত বেছি হাৰ্ড হৈছে আজি মাত্ৰ 310 পইণ্টটো মাৰ্কেটে টোটেল মানে মুভমেন্ট দিয়া নাই মানে বহুত কম নেৰো একেবাৰে ৰেঞ্জৰ ভিতৰত ফসি থাকিলে মাৰ্কেটখন যিহেতু আজি বৃহস্পতিবাৰ সেহেতু অপচন সেলাৰ কাৰণে আজি বৰ এটা সুন্দৰ দিন যি কি নহওক লাগে তাৰ পিছত মই নিফটিত আপোনালোকক কি হ'ল মই এবাৰ দেখাই দিব বিচাৰিছো নিফটিত মই কৰবাত মই এটা সেল কৰিবলৈ সুবিধা পালো পিই বাই কৰিবলৈ এটা সুন্দৰ যিসকলে আমাৰ কোৰ্স লৈছে তেওঁলোকে গম পায় কোড পালে কেনেকৈ পালে মই পালো আৰু সেইটোতো এটা সৰুকৈ মই স্কেলপিং কৰিলো তাতো মোৰ প্ৰফিট হ'ল 1320 টকা এই দুটা ট্ৰেড হ'ল আৰু বেংক নিফটিত যেতিয়া একেবাৰে শেষৰ ফালে এই মুভমেন্টটো দেখিছেনে এই মুভমেন্টটো মই ধৰিছিলো আজি এই মুভমেন্টটো ধৰিলো এই হেমাৰটোত মই ওলাই দিলো মোমেন্টটো ধৰিলো ইয়াৰলৈকে মই সুন্দৰভাৱে ধৰিলো আৰু ইয়াত মোৰ প্ৰফিট হ'ল কিমান ইয়াত মোৰ প্ৰফিট হ'ল 6100 টকাৰ আশে-পাশে আজি দিনটো টোটেল লাভ হ'ল 11146 টকা যি কি নহওক লাগে আৰু যিসকলে কৰ্মৰত বা চাকৰি কৰি ফুৰে তেওঁলোকৰ একাউণ্টটো হেন্ডেল কৰিবলৈ আমাক যিহেতু বহুতে দি থৈছে তেওঁলোকৰ একাউণ্ট বিলাকো আমি হেন্ডেল কৰি আছো সফটওয়্যাৰ যোগেদি আৰু আজি সফটওয়্যাৰত এটা মিস্টেক হ'ল যিহেতু ইয়াত আপোনালোকে দেখিছেনে সকলোতে ইয়াত মানে 3টা অৰ্ডাৰ লোৱা হৈছিল 3টা অৰ্ডাৰ এটো দেখিছেনে 6 মানে ওপেন আৰু ক্লোজ মানে টোটেল বাই আৰু সেল এটা অৰ্ডাৰত এটা অৰ্ডাৰত দুবাৰকে থাকে বাই সেল দুটাকে থাকে আপোনালোকে যদি চাই ইয়াত দুটা অৰ্ডাৰ ইয়াত 3টা অৰ্ডাৰ সবতে 3টা কিন্তু এই 3টা একাউন্ট আজি আপোনালোকে ৰেড দেখিছে যেহেতু ময়ো সফটওয়্যাৰ এটা নতুন সফটওয়্যাৰ ময়ো চলাই আছো মই তাত অকমান টেস্টিং কৰি এটা কৰিছিলো যত নেকি বাকি কিটা একাউন্টত লাগিলে এই কিটা একাউন্টত মোৰ নিজৰ অসাৱধানতাৰ বাবে মোৰ এই 3টা একাউন্টত আজি ট্ৰেডটো নালাগিল তাৰ বাবে আজি এইকিটা ৰঙা হৈ গ'ল
ৰেট মানে 1000 টকা 1000 টকাকে আজি এইকেইটাত লছ হৈছে, বাকী প্ৰতিটো একাউণ্টত 2000 2300 2400 এনেকৈ প্ৰফিট হৈছে। আৰু এয়াই দেখালো আজিৰ দিনটোৰ কি কি আছিল কি কি নাছিল। আশা কৰোঁ আপোনালোকে ভাল পালে। আৰু এটা কথা, যদি চাওক আপোনালোকে কপি ট্ৰেড কৰিবলৈ দিছে, মোক দিছে, ঠিক আছে, আপোনালোকৰ সম্পূৰ্ণ এক্সেছ আপোনালোকে যি ট্ৰানজেকশ্যন হ'ব, আপোনালোকে চবৰে ভয়টো এটাতে পইচাটো কোনোবাই লৈ ল'ব নেকি বা আমি উইড্ৰ কৰি ল'ব পাৰিম নেকি, কেতিয়াও নোৱাৰে। আপোনাৰ যদি ডিমেট একাউণ্ট আপোনাৰ যদি অলৰেডি আছে, আপুনি জানে ভৰাব আপোনাৰ একাউণ্টৰ পৰাই লাগিব, উলিয়াব আপোনাৰ একাউণ্টৰ পৰাই লাগিব। আপোনাৰ পাছৱৰ্ড জানি কিবা জানি মোৰ একো লাভ নাই বা মোৰ একো হেৰি নাই, এক্সেছ লৈ মোৰ একো কথা নাই। জাষ্ট মই আপোনাৰ একাউণ্টটোহে খুলিব পাৰিম, অৰ্ডাৰটো ল'ব পাৰিম, অইন একো নাই। আৰু এটা কথা কৈ দিওঁ, চাওক এইবিলাক বস্তু আপোনালোকে আমাক দিছে, কিন্তু মই কিমান দিন চলাম সেইটো কথাও আপোনালোকে মনত ৰাখিব। মইতো সদায় চলাব নোৱাৰোঁ বা চলাই নাথাকোঁ, মই যেতিয়ালৈকে পাৰোঁ মই চলাই থাকিম। আপোনালোকক 2 এটকা ইনকম কৰি দিয়াটো মোৰ কৰ্তব্য, মই কৰি দিম, তাত একো নাই। কিন্তু যিহেতু ট্ৰেডিং কৰাটো এটা স্কিল হয়, ট্ৰেডিংটো শিকিবই লাগিব, কৰিব লাগিব। এটা প্ৰচেছ আছে ট্ৰেডিং শিকা আৰু ট্ৰেডিং কৰাৰ। আজি আপোনালোকে দেখিছে মই প্ৰত্যেক দিনাই আপোনালোকক প্ৰফিট কৰি দি আছোঁ, প্ৰত্যেক দিনাই প্ৰফিট কৰি দি আছোঁ। এইটোনো মই পাৰিছোঁ, আপুনি কিয় নোৱাৰিছে? আপুনি কাৰণ শিকিব লাগিব। যেতিয়া আপুনি যিটো শিকিব লাগে, আপুনি যদি LP স্কুলত গৈ পিনি যদি আপুনি এখন মানে LP স্কুলত গৈ ক্লাছ 4লৈকে পঢ়ি যদি আপুনি মেট্ৰিক দিবলৈ যায়, আপুনিতো ফেইল কৰিব ন, নিশ্চয় ফেইল কৰিব। সেইকাৰণে এটা প্ৰচেছ আছে, 1 2 3 4 5 6 7 8 9 10 আপোনালোকে পঢ়িব লাগিব। আৰু কেতিয়া কি কৰিব লাগিব, কি নকৰিব লাগিব, মাৰ্কেটত কোন জেগাত কি হয়, কেনেকৈ হয়, কিয় হয় আদি সকলোবিলাক বস্তু যদি আপোনালোকে বিতংভাৱে জানিব বিচাৰে, তেনেহ'লে জংকি ট্ৰেডাৰ অফলাইন কোৰ্চ আপোনালোকে জইন কৰিব পাৰে, যিহেতু 6, 7 আৰু 8 মে'ত গুৱাহাটীত অনুষ্ঠিত হ'ব। আহক আপোনালোকক শিকোৱাৰ দায়িত্ব মোৰ, সম্পূৰ্ণ শিকোৱা আৰু লগতে সম্পূৰ্ণ এটা ষ্ট্ৰেটেজি যাৰ 90 to 95% একুৰেচি, এনেকুৱা এটা ষ্ট্ৰেটেজি মই আপোনালোকক প্ৰদান কৰিম। আৰু আশা কৰোঁ আপোনালোকক লগ পাম বুলি। ধন্যবাদ। আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰিলোঁ। আপোনালোকৰ দিনটো শুভ হওক।